Hello guys, welcome back to my channel. Today I have a notun parcel done is screen painting. I have a video to make. আৰু এখন স্ক্ৰিনখন মই লিয়াই ৰাখিছো ৰব এখন স্ক্ৰিনখনত তিনিটা ডিজাইন আছে ফুল আছে জবা ফুল আৰু এখন সক এখন এখন মেখেলা সাদৰ বৰ ধুনিয়া কালৰ এখন পিংক কালৰ হোৱাইট কালৰ আৰু পিংক কালৰ বেছিকে দিছো মোৰ অৰ্ডাৰ আহিছে এই দুটা কালৰ বেছিকে আৰু এখন গ্রিন কালৰ এজৰ মানে এ মেখেলা সাদৰ ব্লাউজ আ পিস সব থাকে এজৰ গ্রিন কালৰ আৰু এই পিংক কালৰ আৰু এই এজৰ মানে কাপোৰটো বেলেক মানে যো খাদি কটন হয় বহুত ভাল কাপোৰটো এনেকা পিংক কালৰ আৰু হোৱাইট কালৰ সুমো বেছিকে পিংক আৰু হোৱাইটটো বহুত বিকি হৈছে হোৱাইট কালৰটো সবে নাম ঘৰলে যাবলে কিনে আৰু কাপোৰ গিটা পিন্ধিবলৈ বৰ ধুনিয়া কাপোৰ গিটা সুইয়ে বহুত ভাল লাগিছে পিন্ধিও বহুত ভাল লাগিব স্ক্রিনস খন আকবা দেখা দিছো ইয়া জবা ফুল আছে আৰু এটো ডিজাইন দুটা আছে ফুল এজুপা আছে বৰ ধুনিয়া লিব কৰিলে মানে এতিয়া মই এটো কৰিবলে ষ্টাৰ্ট কৰি দিছো এটো সক মই হোৱাইট কালৰ মেখেলা সাদৰ খনত এই অৰেঞ্জ কালৰ জবা ফুল কৰি দিছো বহুত ধুনীয়া লাগিছে কালাৰটো বহুত জিলিকি উঠিছে কৰিবলৈ মানে দেখিবলৈ উজু হয় বাট কৰিবলৈ অকণমান টান হয় বহুত কষ্ট হয় খালি লাষ্টত ভাল লাগে কৰি মজাও লাগে এযোৰ পিংক কালাৰ কৰিলোঁ মানে পিংক কালাৰযোৰত গ্ৰীণ কালাৰ জবা ফুল দিলোঁ গোটেইযোৰতে কৰিলোঁ বৰ ধুনীয়া লাগিছে গোটেইযোৰতে কৰি দিছোঁ জবা ফুলটো গ্ৰীণ কালাৰৰ দেখিবলৈ মৰম লাগিছে আপোনালোকে কমেণ্টত জনাবচোন কেনেকুৱা লাগিছে এযোৰ পিংক কালাৰ আৰু এযোৰ হোৱাইট কালাৰযোৰ আৰু এযোৰ এযোৰ